হেল্ল' বন্ধুসকল, আজি আকৌ আপোনালোকৰ আগত লৈ আহিছোঁ ধুনীয়া ধুনীয়া পোৱালি। এয়া দেখিছে কিমান ধুনীয়া ধুনীয়া পোৱালি। আপোনালোকৰ যদি এইকেইটাৰ ভিতৰত যদি ভাল লাগিছে বা পচন্দ হয় তেতিয়াহ'লে আপোনালোকে মোৰ নম্বৰত কণ্টেক্ট কৰিব, মই সকলোবোৰ ডিটেইলছ আপোনালোকক দি দিম। আপোনালোকে মোক কল কৰিলে হৈ গ'ল। কিমান ধুনীয়া ধুনীয়া দেখিছে, বহুত দীঘল দীঘল নোমৰ এইবোৰ দেখিছে। কিমান ধুনীয়া ধুনীয়া পোৱালিকেইটা, বহুত ধুনীয়া ধুনীয়া আছে, শকত শকত আছে। এয়া দেখিছে বহুতখিনি আছে, সৰু ডাঙৰ দেখিছে, বহুত ধুনীয়া ধুনীয়া পোৱালিখিনি। এইকেইটাৰ ভিতৰত যদি আপোনালোকৰ পচন্দ হৈছে তেতিয়াহ'লে আপোনালোকে মোৰ নম্বৰত কণ্টেক্ট কৰিব। আৰু আপোনালোকক যদি ডেলিভাৰী লাগে তেতিয়াহ'লে ডেলিভাৰী সকলো জেগাতে এভেইলেবল আছে। এয়া দেখিছে কিমান ধুনীয়া ধুনীয়া, হোৱাইট কালাৰৰ পৰা আদি কৰি দেখিছে। বন্ধুসকল, প্ৰথমতে এইটো এটা দেখুৱাই দিছোঁ আপোনালোকৰ আগত। দেখিছে কিমান ধুনীয়া দেখিছে, বহুত ধুনীয়া। এইটো মেল হয়, হোৱাইট কালাৰৰ দেখিছে আপোনালোকে, বহুত ধুনীয়া কোৱালিটিৰ হয় দেখিছে। দেখিছে এইটো আৰু আছে মোৰ ওচৰত, মেল ফিমেল বহুতখিনিয়ে আছে মোৰ ওচৰত, বহুত ধুনীয়া ধুনীয়া কোৱালিটি আছে। এইটো এটা এজনী দেখিছে, এজনী ফিমেল হয় দেখিছে, মুখ চুখ কিমান শকত, কিমান ডাঙৰ দেখিছে, বহুত ধুনীয়া। ডাঙৰ হোৱালৈকে বহুত ধুনীয়া হ'বগৈ দেখিছে, কাঞ্চান পৰি আছে। আৰু এয়া নোম চুম কিমান দীঘল, এয়া দেখিছে আপোনালোকে, আৰু ডাঙৰ হোৱালৈকে আৰু ডাঙৰ হ'বগৈ। আৰু বন্ধুসকল, এজনীও ফিমেল হয় দেখিছে, কিমান দীঘল নোমৰ, এয়া দেখিছে। এইটো দেখিছে বন্ধুসকল, এইটো মেল হয়, বহুত ধুনীয়া কোৱালিটি। এইখিনি মই যিমানখিনি পাপি দেখুৱালোঁ আপোনালোকৰ আগত দেখিছে গোটেইখিনি ভাল ভাল ধুনীয়া ধুনীয়া কোৱালিটিৰ হয় দেখিছে আপোনালোকে। বহুত ধুনীয়া, ফুল এক্টিভ হয়, একো প্ৰব্লেম নাই, ফুল হেলদি হয়। আৰু এইটো এটা ব্লেক কালাৰৰ দেখুৱাই দিছোঁ আপোনালোকৰ আগত, দেখিছে এইটো ব্লেক কালাৰৰ হয়, ব্লেক কালাৰৰ যদিও কিমান ধুনীয়া দেখিছে, কিমান দীঘল নোমৰ দেখিছে আপোনালোকে, দেখিছে বহুত ডাঙৰ হ'ব এইটো, এই ডাঙৰ জাতৰ হ'বগৈ দেখিছে। এইছে ব্লেক কালাৰ, আৰু ব্লেক কালাৰো আছে, সৰু জাতৰো আছে মোৰ ওচৰত। আৰু এয়া দেখিছে এইটো ডাঙৰ জাতৰ আছে। তাৰপিছত এইকেইটা স্পিচৰ পোৱালিকেইটা, এইকেইটা দেখুৱাই দিছে আপোনাক দেখিছে। এয়া বন্ধুসকল দেখিছে, বন্ধুসকল এজনী ফিমেল হয় দেখিছে, ফিমেল এইটো মেল হয় দেখিছে, কিমান দীঘল নোমৰ, এয়া আপোনালোকে দেখিলে গম পাব এয়া কিমান ধুনীয়া দীঘল নোমৰ। এইটো মেল হয়, আৰু আগত দেখুৱাজনী ফিমেল হয় দেখিছে, ফুল এক্টিভ এক্টিভ আছে পোৱালিখিনি, একো প্ৰব্লেম নাই, ফুল হেলদি হয় দেখিছে। এইটো মেল হয়, এয়া দেখিছে, মই গোটেইখিনি দেখুৱাই দিছোঁ আপোনালোকে মেল ফিমেল। আৰু কিবা যদি ডিটেইলছ জানিব থাকে তেতিয়াহ'লে আপোনালোকে মোক কল কৰিব, মোৰ নম্বৰটো আপোনালোকে ডিচক্ৰিপশ্যনত পাই যাব। আৰু বন্ধুসকল, মোৰ ইউটিউব চেনেলটো যদি এতিয়াও আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব, আৰু লগতে ছাইডতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে ডগৰ ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পোনপ্ৰথমে পায়। আৰু এইটো এটা আছে দেখিছে, এইটো মেল হয় দেখিছে, ইও ডাঙৰ হোৱালৈকে বহুত ধুনীয়া হ'বগৈ, নোম চুম দীঘলে আছে দেখিছে, বহুত ধুনীয়া হয়। আৰু এয়া কিমান ধুনীয়াকৈ খেলি আছে পোৱালিখিনি দেখিছে, এইটো এটা মেল আছে ইয়াত দেখিলে, এইটো এটা দেখিছে, এয়া এইটো মেল হয়, বহুত ধুনীয়া দেখিছে, এইখিনি গোটেইখিনি ফুল এক্টিভ হয় দেখিছে। ইয়াৰ ভিতৰত যদি আপোনালোকৰ কোনোবা এটা ভাল লাগিছে তেতিয়াহ'লে আপোনালোকে দেৰি নকৰিব, মোৰ নম্বৰত এতিয়াই কল কৰক। আৰু ডেলিভাৰী লাগিলে আপোনালোকে ডেলিভাৰী সকলো জেগাতে এভেইলেবল আছে, ডেলিভাৰী একো টেনশ্যন নাই আপোনালোকৰ। দেখিছে বন্ধুসকল, বহুত ধুনীয়া ধুনীয়া পোৱালি আছে, আৰু কালাৰ যেনেকুৱাই লাগে আপোনালোকক, যেনেকুৱাই পচন্দ হয় সেনেকুৱাই ল'ব পাৰিব কালাৰ। দেখিছে কিমান ধুনীয়া ধুনীয়া আছেগৈ, দেখিছে কিমান ধুনীয়া ধুনীয়া, আৰু হোৱাইট কালাৰৰ পৰা আদি গৈ এইখিনি দেখিছে, চব কালাৰৰে আছে দেখিবাই দিলোঁ।
আৰু এটা ব্ৰাউন কালাৰ এইটো ফুল হোৱাইট দেখিছে, এইটো দেখুৱাই দিছিলোঁ ফাৰ্ষ্টতে দেখিলে। এইকেইটা গোটেইকেইটা এভেইলেবল আছে, আপোনালোকে দেৰি নকৰিব, এতিয়াই মোৰ নম্বৰত কণ্টেক্ট কৰক আৰু ডেলিভাৰী লাগিলে ডেলিভাৰী এভেইলেবল আছে। আৰু কোনটো পোৱালি ভাল লাগিছে আপোনালোকে স্ক্ৰীনশ্বট মাৰি মোক পঠাই দিব মোৰ হোৱাটছএপত। আৰু বন্ধুসকল, এয়া আজিলে মোৰ ভিডিঅ'টো বছ ইমানে। যদি মোৰ ভিডিঅ'টো আপোনালোকে চাই ভাল লাগিলে তেতিয়া লাইক শ্বেয়াৰ কৰি দিব, আৰু মোৰ ইউটিউব চেনেলত যদি নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব, লগতে ছাইডতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে এনেকুৱা ধৰণৰ ডগৰ ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পোনপ্ৰথমে পায়। আৰু বন্ধুসকল, আজিলে ভিডিঅ'টো বছ ইমানে, থেংক ইউ।